হয় কেঁচা পাচলিৰ মূল্য বৃদ্ধি এতিয়া মাধমাৰ খুৰাইছে সাধাৰণ জনতাক। আপুনি বজাৰত মৰাখন লৈ আহিলে এশবাৰ ভাবিব লাগিব, কিয়নো প্ৰতিটো পাচলিৰে এতিয়া জুই চাই দাম। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰত, এখন পাচলি বজাৰত। সামগ্ৰিক দৃশ্য নিউজতকৈ নহম নিষ্ট দৰ্শক বুলি কৈ আছোঁ, কিয়নো আপুনি 100 টকা বা 50 টকাৰ তলত আপুনি কিনিবলৈ নাপাব পাচলি। আৰু আমি দেখুৱাই আছোঁ এনেধৰণৰ যে পাচলি বজাৰৰ দৃশ্য নিউজতকৈ নহম নিষ্ট দৰ্শক দেখুৱাই আছোঁ। কিছু ইয়াত বিক্ৰেতা আছে, কথা পাতি গৈছে দাদা, অকণমান আগবাঢ়ি আহক। বস্তুখিনি দামখিনি কওকচোন দাদা। ভুল কিমান? ভুল 60 টকা। ভেন্দি 60 টকা। ফুলকবি 60 টকা কিলো। বিলাহী 60 টকা কিলো। বাইদেউ ভাতকেৰেলা 80 টকা কিলো। স্কচ কিমান? স্কচ 80 টকা কিলো। জিকা 60। জলকীয়া 80 টকা 100 টকা মালভুজি। আলু 30 টকা কিলো আছে, 40 টকা কিলো আছে। পিঁয়াজ আছে 40 টকা কিলো। আদা 100 টকা কিলো। নহৰু 200 টকা কিলো। বিট 100 টকা কিলো, 120 টকা কিলো। বাইদেউ কেরালা তিতাকেরালা 60 টকা কিলো। বেগনা 50 টকা কিলো। আমি নিউজটি অসম নৰ্থ দৰ্শক শুনালোঁ যে গোৱালপাৰাৰ কেঁচা পাচলিৰ মূল্য ইতিমধ্যে সোমালোঁ, কিয়নো প্ৰতিটো সামগ্ৰীৰ এতিয়া জুই চাই দাম হৈছে। আৰু আপুনি বজাৰত আহিলে এশবাৰ ভাবিব লাগিব, কিয়নো 100 টকাৰ তলত বা 50 টকাৰ তলত আপুনি ক্ৰয় কৰিব নোৱাৰিব। যে পাচলি দাদা আপোনাৰ দোকান কেনেকুৱা, আপোনাৰ বজাৰ কেনেকুৱা? বজাৰ মানে হাই বিৰাট চৰা বজাৰ, দাম বাঢ়িছে, দাম বহুত বাঢ়ি, শাক পাচলি নাই, বৰষুণৰ কাৰণে দাম বাঢ়িছে। এইটো দিন ভাল হ'লে দাম কমি যাব আৰু। এতিয়া কিন্তু খুবেই দাম বাঢ়ি আছে, খুব মানে এতিয়া কয় নাছিলে এনেকুৱা দাম হৈছে। ভুল হৈ গেছি 50-60 টকা কেজি ভুল কিনিব লাগে, 50 টকা কিনিব লাগে বৰ্তমান, এনেই ইমান দাম। ভুলত ৰাইজৰ অসুবিধা হয়, ৰাইজৰ অসুবিধা, দোকানৰো অসুবিধা, কিনা অসুবিধা, বেচা অসুবিধা, আমাৰো অসুবিধা আছে। দাদা আপুনি বজাৰ কৰিব আহিছে? হয়। দাম আর নকব, দাম যে দাম হয়েছে বজার হাই মুশকিল হয়েছে, ভাবিব লাগে, বহুত চিন্তা করব লাগে। খুবই দাম, খুব দাম হয়েছে, খুব দাম হয়েছে। দাম কমিলে ভাল হয়, অকমান অকমান কমলে তো ভাল হয়, কিন্তু নকমালেহে বেয়া কথা। হয়, আমি নিউজ একটি অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি নতুন বজাৰ কেঁচা পাচলিৰ বজাৰৰ পৰা দেখুৱাই আছোঁ। মই পুনৰ কৈছোঁ, কেঁচা পাচলিৰ মূল্য বৃদ্ধিয়ে জলাকলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক। আৰু আমি দেখুৱালোঁ গোৱালপাৰা চহৰৰ নতুন বজাৰৰ যি কেঁচা পাচলিৰ মূল্য হয়।